নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ অসম বিচাৰ ইউটিউব চেনেল আশা কৰোঁ আপোনালোকৰ ত' শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেল্থ চাইন্সৰ পেৰামেডিকেল ক'ৰ্চৰ কাৰণে কাউঞ্চিলিঙৰ ন'টিছ আহি গ'ল ত' ইয়াৰ ভিতৰত অলৰেডি বনোৱা হৈছে আপোনালোকে চাই ল'ব পাৰিব ত' এতিয়া ইয়াৰে কাউঞ্চিলিঙৰ এপ্লিকেশ্যন ফৰ্মখন আহি গ'ল ত' এই ফৰ্মখন কেনেকৈ ডাউনলোড কৰিব আৰু কেনেকৈ ফিল আপ কৰিব সেই সকলো ভিডিঅ'টোত জনাম ত' আপোনালোকে কাউঞ্চিলিঙত স্ক'ৰ কাৰ্ডখন লাগিব ত' বি এছ চি মেডিকেল টেকন'লজিটো স্ক'ৰ কাৰ্ডখন লাগিব কিন্তু এতিয়া ইয়াৰে ৱেবছাইটটোৰ কিছুমান প্ৰব্লেমে দেখাই দিছে ত' যদি আপোনালোকৰ ৱেবচাইটৰ থ্ৰু দি স্ক'ৰ কাৰ্ডখন ডাউনলোড কৰিব যায় ডাউনলোড কৰিব গ'লে মানে লাষ্ট দুদিনৰ পৰা ইয়াৰে স্ক'ৰ কাৰ্ড বা এডমিট কাৰ্ডখন ডাউনলোড হোৱা নাই ত' ইয়াৰে এইটো ৱেবচাইটৰ প্ৰব্লেম হয় ত' যেতিয়াই ঠিক হয় আপোনালোকক হোৱাটছআপ গ্ৰুপত জনাই দিম ত' হোৱাটছআপ গ্ৰুপত জইল হৈ ল'ব ক্লিক কৰিব লাগিব ত' ইয়াতে কাউঞ্চিলিঙৰ ফৰ্মখন আছে আৰু ইয়াতে কাউঞ্চিলিঙৰ ফৰ্মখন আৰু কাউঞ্চিলিঙৰ ন'টিছখন আছে ত' ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব ত' ইয়াৰে কাউঞ্চিলিঙৰ ফৰ্মখন অনলাইন নহয় আপোনালোকে অফলাইন ডাউনলোড কৰি প্ৰিণ্ট আউট ওলাই ফিল আপ কৰি কাউঞ্চিলিঙৰ দিনা লৈ যাব লাগিব ত' ইয়াতে আপোনালোকৰ নেমটো ব্লক হেডৰত লিখিব লাগিব ডাঙৰ হাতেৰে ত' ছেকেণ্ড পইণ্টটো বহুতে কনফিউজ লাগে নেম অফ কৰ্চ এয়াৰ লিআাৰ এলটেড চিট এণ্ড কলেজ ত' ইয়াতে আপোনালোকে এতিয়া একোৱেই দিব নালাগে ত' আপোনালোকে এইটো ছেকেণ্ড কাউঞ্চিলিং বা থাৰ্ড কাউঞ্চিলিঙৰ প্ৰয়োজন হ'ব যেতিয়া আপোনালোকে কলেজ চেঞ্জ কৰে বা কৰ্চ তেনেকুৱা টাইপৰ চেঞ্জৰ কাৰণে এপ্লাই কৰে ত' নেক্সট ইয়াতে ফটোগ্ৰাফ দিব লাগিব ইয়াতে লেফ্ট হাৰ্ম ইমপ্ৰেচন দিব লাগিব এইখিনি আপোনালোকে ঘৰতে কৰি লৈ যাব লাগিব ত' ইয়াতে হুৱেডাৰ এডমিটেড এডমিটেড আৰু ন ইয়াতে একো দিব নালাগে ত' পাৰ্মানেণ্ট এড্ৰেছ ত' ইয়াতে পাৰ্মানেণ্ট এড্ৰেছ আপোনালোকৰ ভিলেজ তাৰপিছত ডিষ্ট্ৰিক্ট এইবিলাক দি দিব তো ইয়াতে পিন নংটো দিব লাগিব এইটো নিদিলেও হ'ব নেক্সট মোবাইল নম্বৰ দিব লাগিব আৰু ইয়াতে ইমেইলটো দি দিব ত' ইয়াতে এণ্ট্ৰেন্স এক্সামৰ ৰোল নম্বৰ পেৰামেডিকেলৰ ৰোল নম্বৰ ইয়াতে পেৰামেডিকেল কোৰ্চত ডিপ্ল'মা ইন পেৰামেডিকেল কোৰ্চৰ ৰেংকটো দিব লাগিব ত' বি এছ চি মেডিকেল টেকন'লজি আৰু ডিপ্ল'মা ইন পেৰামেডিকেলত দুয়োটাৰ বেলেগ বেলেগ ৰেংক আহিছে ইয়াতে পেৰামেডিকেলৰ ৰেংকটোৱে লাগিব ইয়াতে কিমান মাৰ্ক পাইছে এণ্ট্ৰেন্স এক্সাম সেইটো দিব লাগিব ইয়াতে আপোনালোকৰ ডেট অফ বাৰ্থ ডি ডি এম এম ৱাই ইয়াৰপাছত ইয়াতে এছ টো দিব লাগিব ইয়াতে কিমান চলত আপোনালোকে হাই ছেকেণ্ডাৰী চাইন্স ষ্ট্ৰীমটো পাছ কৰিছে সেইটো ইয়াৰটো দিব লাগিব ত' নেক্সট ইয়াতে নেম অফ দ্য কলেজ স্কুল ফ্ৰম হুৱেৰ পাছ হাই ছেকেণ্ডাৰী ইয়াতে কলেজখনৰ হাই ছেকেণ্ডাৰী পাছ কৰা কলেজখনৰ নাম দিব লাগিব ত' ইয়াতে আৰ ইউ এ পাৰ্ম ৰেচিডেণ্ট অফ আচাম তো ইয়াতে আপোনালোকে এছ ক্লিক কৰিব লাগিব ইমানে সুধিছে আপোনালোকৰ অসমৰ স্থায়ী বাসিন্দা হয়নে ত' নিশ্চয় আপোনালোকৰ অসমৰ স্থায়ী বাসিন্দা হয় ত' ইয়াতে এছ দিব লাগিব আৰু ইয়াতে চাৰ্টিফিকেটখনো লাগিব ত' আপোনালোকৰ পি আৰ চি নোলালেও ইয়াতে এছ দিব লাগিব কাৰণ আপোনালোকে অসমৰ স্থায়ী বাসিন্দা হয় আৰু ইয়াতে আপোনালোকৰ ৰিজাৰ্ভ কেটেগৰী হয়নে সুধিছে জেনেৰেলৰ বাহিৰা সকলোৱে ইয়াতে এছ বুলি ক্লিক কৰিব লাগিব যদি ই ই ডাব্লিউ এছ আছে তেনেহ'লে ই এছ বুলি ক্লিক কৰিব লাগিব যদি ই ডাব্লিউ এছ নাই জেনেৰেল হয় তেনেহ'লে ন দিব লাগিব নৰ্মেল জেনেৰেলৰ কাৰণে ত' ইয়াতে ক ইয়াতে কেটেগৰীকেইটা দিয়া আছে এছ টি পি এছ টি হিলছ অ' বি চি অ' বি চিৰ কাৰণে এন চি এলখন লাগিব এছ চি পি এইচ চাৰৰিয়া টি জি এল আন এমপ্লয়মেণ্ট ফেমেলি কটা ত' এইটো এটা ফেমিলি কটা হয় ত' আপোনালোকে ইয়াৰ বিষয়ে গুগলত ডিটেইলছত চাই লাগিব চাই ল'ব এইটো সকলোৰে কাৰণে নহয় নেক্সট তো ইয়াতে মার্কস অফ টেন ইন হায়ার সেকেন্ডারি ফাইনেল এক্সামিনেশন ইয়াতে ফিজিক্স কিমান পাইছে দিব লাগিব আৰু ইয়াতে তো যখন ইলিজিবিলি ক্রাইটেরিয়ার পি ডি ইয়াতে গ্রেস মার্কর কথা মেনশন নাই তো গ্রেস মার্ক থাকলেও ইয়াতে যাব পাব তো ইয়াতে ফিজিক্সর মার্ক দিব কেমেস্ট্রির মার্ক দিব ইয়াতে বায়োলজির মার্ক দিব টোটেল মার্ক ইয়াতে হান্ড্রেড দিব তারপর কিমান মার্ক পাইছে ইয়াতে মার্ক পয়া মার্ক দিয়ে দিব ত' ইয়াতে ট'টেল মাৰ্কছ অফ টেন ইন পি চি বি ত' ফিজিক্স কেমেষ্ট্ৰি বায়'লজিত কিমান মাৰ্ক পাইছে সেইটো দিব লাগিব আৰু ইয়াতে এই তিনিখন চাবজেক্টৰে পাৰ্চেণ্টেজটো দিব লাগিব ত' ইয়াতে আপোনালোকৰ ছিগনেচাৰটো দিব লাগিব আৰু ইয়াতে কি কি ডকুমেণ্ট এটেচ কৰি দিব লাগিব সেইটো আছে ত' ইয়াতে অৰিজিনেলখিনিও চেক কৰিব আৰু জেৰক্সখিনিও লাগিব জেৰক্সখিনি চেল্ফ এটেচ মানে নিজা ছিগনেচাৰ লাগিব ত' ডকুমেণ্ট টু বি ছাবমিটেড ইয়াতে মাৰ্চি মেট্রিক আর হাই সেকেন্ডারির মার্ক আৰু আর পাস লাগিব লাগবে মেট্রিকর এডমিট কার্ড খান পি খন সি খারপর রিজার্ভ কেটেগরি সার্টিফিক তো এইখিনি আপোনালোকে কাউন্সিলিংত জমা দিব লাগিব আর এই ফর্ম আপোনালোকে ফিল আপ করে কাউন্সিলিং দিন লৈ যাব বাকি কাউন্সিলিংয়ের প্রসেসর ক্ষেত্রে আপনাদের বি ফার্মর প্রসেসখিনে চাই লব পাৰে তো প্রসেসখিনিস সেমে হয় তো তার ভিডিওর লিঙ্কটি ডিসক্রিপশন দিয়ে দিন তারপর চেক লব পাৰিব ত' এই ভিডিঅ'টোত এইখিনিয়ে আহিছিল আহোঁ আপোনালোকৰ ভিডিঅ'টো ভাল পালে ত' যেতিয়া নতুন নটিচ আহি আমাৰ চেনেলটো দি দিবলৈ চেষ্টা কৰিম ত' চেনেলটো ছাবস্ক্ৰাইব কৰি থকা বেলেগ অন কৰি থৈ দিব ধন্যবাদ